এছ এছ চি কনেষ্টবল জে ডি পোষ্ট অনলাইন আবেদন প্ৰক্ৰিয়া চলিছে যদি আপোনাৰ দশম বা মেট্ৰিক পাছ কৰি জব্ পাই আবেদন কৰিপাৰিব যদি আপোনাৰ আবেদন কৰিবমি আপোনাৰ ঘৰে বছি আপোনালোকৰ মোবাইল ফোন দ্বাৰা অনলাইন আবেদন কৰিছ এছ চি জে ডি অনলাইন ফৰ্ম এপ্লাইৰ পূৰা প্ৰচেছ চলা দেখিবা তেতিয়াই আপোনাৰ মোবাইল ফোন হ'ল কি কম্পুটৰ হ'ল যে কোনো গোটেই ব্ৰাউজৰ যি সৰ্চ কৰোঁ এছ এছ চি এছ এছি লেখি চৰ্চ কলপেৰে আপোনাৰ সামানীৰে এই প্ৰথম লিংকটি শ' কৰি আপোনাৰ তাৰিখে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰো আপোনাৰ সামান্য এছ এছি ডট এন আই চি ডট ইন ৰ ৱেবচাইট ওপৰত হৈ যাব এই ৱেবচাইটৰ লিংকটো আপোনালোকৰ ভেটি ডিছক্ৰিপশন দি আপোনাৰ সেইটো বিচাৰে ডাইৰেক্ট এই ৱেবছাইটু আছে এইটো আচলতে যদি আপোনাৰ এই এছ এছ চি ৱেবচাইট্ৰে আগৰ কোনো ফৰ্ম এপ্লাই কৰিছিল ত'লে আপোনাৰ এঠাইৰে ৰেজ্ৰেছন কৰি থাকিব রেজিস্ট্রেশন রেষ্ট্রেসনটি আপনার এখানে কেবল থরটে করা পড়ে থাকে তাপরে আপনার রেজিস্ট্রেশন নম্বর এবং পাসওয়ার্ড দিয়ে আপনার লগ ইন করে ফর্ম ফর্মপ আবেদন করে পে যদি আপনার রেজিস্ট্রেশন নম্বর এবং পাসওয়ার্ডটি আপনার ভুলে যাইছেন তাহলে আপনার ফর পাসওয়ার্ড উপরে ক্লিক করে এঠার আপনার স্টেটটি চুজ করে পূর্ণ আপনার যে মোবাইল নম্বর এবং ইমেল আইডি আপনার রেজিস্ট্রেশন করে সেই মোবাইল নম্বর কিংবা ইমে আইডি আপনার এখানে দিব মোবাইল নম্বর সবমিট কলাপরে আপনার রেজিস্ট্রেশন নম্বর এবং পাসওয়ার্ডটি আপনার পেয়ে তাপরে সেই রেজিস্ট্রেশন নম্বর এবং পাসওয়ার্ড দে এখানে আপনার ক্যাপচোটি ফিল অপ করে লগ ইন করে আপনার এসএসসি জিডি পোস্ট আবেদন করে পেবে এছাড়া যদি আপনার আগুন কসএসি রম আপ্লা না আপনার এখানে নিউ ইউজর তাহলে আপনার প্রথমে রেজিস্ট্রেসন করা পড়বে রেষ্ট্রেসন করা নিউ ইউজর রেজিস্টর না উপরে ক্লিক করতু ৰেজ্ৰেচন কৰিব পূৰ্বৰ প্ৰথমে আপোনাৰ এই ৱেবছাইটি ডেক্সটপ মোড কৰো সেইপাই এঠাৰে যি থ্ৰী ডটি দিয়া যায় তাৰ উপৰি ক্লিক কৰোঁ দেন ডেক্সটপ সাইট টিক চিলেক্ট কৰোঁ তাৰপৰা আপোনালোকৰ সেই ৱেবছাইট টি ডেকটপ মোডে অপন হৈ যাব এঠাই প্ৰথমে দেখোন যদি দিয়া যায় ডু ইেভাৰ আপোনাৰ আধাৰ নম্বৰ টিপাই চাহ যদি হ' ত ইয়েছ কৰি আপোনাক আধাৰ নম্বৰ টিঠাৰে দিয়া ভেৰিফাই আধাৰ নম্বৰ জাগেৰে আপোনাৰ পুনি থাকে আধাৰ নম্বৰটি দে আপোনাৰ নাম টাইপ কৰোঁ মেট্রিক সার্টিফিকেটে আপনার যেমন নেমটি থাকি সেই অনুসারে আপনার নামটি এখানে টাইপ করবে ভেরিফাই নেম জায়গায় নামটি পুয়ে টাইপ করান দেন আপনার ফাদার্স নেম ভেফাই ফাদার্স নেম মদর্স নেম ভেরিফাই মদর্স নেম এবং আপনার যে ডেটওয়ার্টি সেইটি আপনার এখানে দিব মেট্রিক সার্টিফিকেট অনুসারে ডেটওয়ার্টি সারা পরে পরে আপনার মেট্রিকলেসন বা টেন্থ ক্লাসর একজামিনেসন ডিটেলস দেওয়া সিলেক্ট বিএসসি কি

এষ্টেট টি চুজ কৰি ষ্টেবাৰে ক্লিক কৰি দিয়ক ষ্টেব এণ্ড নেক্সট কলপে নেক্সট আপোনাৰ দেখিব পাৰিব কি আপোনাক এডিচনাল এণ্ড কণ্টেক্ট ডিটেইলছ দাবাই পাৰিব কেটেগৰী আপোনালোকৰ জেনেৰেল ই ডব্লু এছ অ এছ টি কি এছ চি সেইটাই আপোনাৰ চুজ কৰোঁ সেই ভেৰিফাইড কেটেগৰী জাগে আপোনাৰ কাষ্ট টি পুৰে চুজ কৰেলিট ইণ্ডিয়ান চিটেনক চিলেক্ট কৰোঁ দেন আইডেণ্টিফিকেচন মাৰ্ক জাগে আপোনাৰ দেহৰ যদি কোনো কলা যায় কি কটমাৰ্ক থাকে সেইটোৱে আপোনাৰ টাইপ কৰবে তাপরে যদি আপনার ফিজিকা হ্যান্ডিক্যাপ বা পিডবুডি হয়ে থাকেন তাহলে এটি আপনার ইয়েস করার টাইপ অফ ডিসেবিলিটি এবং ডিবিলিটি সার্টিফিকেট নম্বর এবার আসলে আপনার পরমানে আড্রেস আপনার এখানে পুরো আড্রেসটি টাইপ করা পড়ি আপনার যা বি্ট আড্রেস হয়ে আপনার স্টেট ডিস্ট্রিক্ট এবং পিনকোডটি দি তা দেওয়া পড়বে প্রেজেন্ট এড্রেস যদি আপনার পরমানে আড্রেস সহমান আপনার প্রেজেন্ট এড্রেসটি তাহলে এখানে আপনার ইয়েস করে দিবু দে আপনার এইসব কপি হয়ে যাব তাৰপৰা ষ্টেভ হেণ্ট নেক্সট উপ ক্লিক কৰো ষ্টেভ হেণ্ট নেক্সট কলপি আপোনালোকৰ আজি ডিক্লেৰেচন পেজ এঠাই আপোনাৰ এই এগ্ৰি ক্লিক কৰি ফাইনা চব্মিট উপ ক্লিক কৰিব পাৰিব যেমিতি আপোনাৰ ফাইনা চব্মিট উপে ক্লিক কৰো আপোনালোক মোবাইল নম্বৰ আৰু ইমেল আই ডি গোটেই অ টি যাই যে কোনো গোটেই অ' টি পি আপোনাৰ দিলা পঠিয়াৰ যি কেপচৰ টু কৰোঁ সেই টাইপ কৰোঁ তাৰপিছত সবমিটে ক্লিক কৰি দিয়ন্তুমিট কলপে আপোনাৰ ৰেজিষ্ট্ৰেচন টকচেছফু হৈ যাব আৰু আপোনালোকৰ গোটেই ৰেজিষ্ট্ৰেচন নম্বৰ টি জেনেৰেট হৈ যায় ৰেজিষ্ট্ৰেশ নম্বৰটো আপোনাৰ লিখি নি কপি কৰি নিগ ইন পাই আপোনালোকৰ সেই ৰেজ্ৰেছন নম্বৰ টি আশ্যক ওৱান টাইম পাছৱৰ্ড আপোনাৰ ইমেইল আইডি চেণ্ড কৰাট হ'ল আপোনাৰ লগ ইন কৰিব প্ৰথমে আপোনালোকৰ ৰেজ্ৰেচন নম্বৰ টি দিয়া তাৰপৰা আপোনাৰ ইমেইল আইডি আছিল ৱান টাইম পাছৱৰ্ডাৰে টাইপ কৰোঁ তাৰপৰা এতিয়া যি কেপচৰ টি চু কৰি আপোনাৰ টাইপ কৰি লগন উপ ক্লিক কলপেৰে লগইন ইন পরে প্রথমে আপনার এখানে কেঁট পাসওয়ার্ডটি দি যে আপনার ইমেল আইডি আসা তাপরে এটি আপনার গোটিয়ে নয় পাসওয়ার্ড ক্রিয়েট করা পড়া পাসওয়ার্ড এখানে এমনি কিছু ক্রিয়েট করুন যেমি সে ক্যাপিটাল লেটর স্মল লেটর নেম নাম্বার উইথ সিম্বল যেমি থাকব সেই সেম পাসওয়ার্ডটি আপনার কনফার্ম পাসওয়ার্ড জায়গায় দি পাসওয়ার্ডটি আপনার যেমি এইট ক্যারক্টর এভব হয়ে দরকার তাপরে সবমিট করদি তাপরে আপনার পাসওয়ার্ডটি সকসেসফু চেঞ্জ হয়ে যাবে দেন ক্লোজ তাপরে আপনার লগ ইন করার আপনার সেই রেজিস্ট্রেশন নম্বরটি আপনার দিব দেশ জায়গায় এবার আপনার যে নয় পাসটি ক্রিয়েট কলে সেই পাসওয়ার্ডটি দি তা ক্যাপচোটিকে টাইপ করে লগ ইন উপরে ক্লিক করানু যেমি আপনার লগ ইন উপরে ক্লিক করি এখানে আপনার লগ ইন হয়ে যাবে এবং আপনার সেই রিসেঞ্জ জব্র রিক্রুটমেন্টটি এখানে শো করু যেটা কি হচ্ছে কনেসবল জিডন সেট্রা আর্ম পুলিশ ফোর্স সিএপিএফএস এনআইএ এসএসএফ রাইফলম্যান জিডি আসাম রাইফল এক্সামিনেসন টু থাউজেন্ড টোয়েন্টি ফোর যার আবেদন প্রক্রিয়াটি আরম্ভ হয়েছে চব্বিশ এগার দুই হাজার তেইশ রন্ড ডেট বা লাস্ট ডেটটি হচ্ছে একত্রিশ বার দুই হাজার তেইশ তো এই আবেদন আপনার উপরে ক্লিক যেমিতি আপোনাৰ আপ্লাই উপেৰে ক্লিক কৰোঁ আপোনাৰ সামান্য আপ্লিকেশ্যন ফৰ্ম টিউ কৰ এই আপ্লিকেশ্যন ফৰ্মে কিছু ডিটেইলছ পূৰ্বৰ ফিলপ হৈ ফিলপ কৰিব পাৰিব যেমিতিক যদি আপোনাৰ যদি এছ চাৰিছ মেন ত' আপোনাৰ য়েছ কৰোঁ নহ'লে আপোনাৰ নো কৰি দিয়া তাপে আছিলে ৱেদ আিকিং এজ ডেক্সেচন তবে এখানে তো অঠররু তেইশ বর্ষ বয়সর ক্যাণ্ডেটস চাইলেই জব পাই আবেদন করে পারে কিন্তু যদি আপনার এস সি এস টি ও বিসি কিংবা এস স্যার্সম্যান হয়ে তাহলে আপনার এজ রিল্যাক্সেসন রয়েছে যদি এজ রিলাক্সেসন চলে এখানে আপনার ইয়েস করত তাপরে আপনার ক্যাটেগোটি এর চুজ করবে যদি আপনার জেলা ক্যাটেগরি হয়ে থাকে তাহলে আপনার কোশি এজ রাখেসনাই আপনার এখানে নো করুন দেশ এনসি সি সার্টিফিকায় ইয়েস করি

তাৰপৰা আছিলে প্ৰেফেৰেন্স অফ এগামিনেচন চেণ্টৰ আপোনাৰ এগজাম চেণ্টৰৰ প্ৰিফাৰেন্স আপোনাক এইবোৰ পাৰিব প্ৰথম চেণ্টৰটি আপোনাৰ ক'ভি চিটি আপোনাৰ চুজ কৰাৰ মোৰ বহুত গুড়িয়ে চণ্টৰ ৰচি আপোনাৰ ইচ্ছা অনুসৰি আপোনাৰ চেণ্টৰ গুড়ি চুজ কৰোঁ আপোনাৰ আখ পাখেৰেণ্টৰ টি আপোনাৰ প্ৰথম চইচ দিয়েঠাৰে কি আপুনি যাই এক্সাম টিপাৰিব প্ৰথম প্ৰিফাৰেন্সৰে আপোনাৰ যি চেণ্টৰ টি চুজ কৰ আপোনাৰ এগজাম চেণ্টাৰ আচিবাৰ অধিক চানসেছ থায় তাৰপৰা চেণ্টৰ টু টি চুজ কৰোঁ তাৰপৰা চেণ্টৰ থ্ৰী দি দিয়ন্তু তাপরে অপশন রয়েছে মিডম অফ কম্প্যুটর বেডড এক্সামিনেসন বা সিবি কেউ মিডমে আপনার কম্প্যুটর বেসড এক্সামিনেশনটি দেওয়া চাহিদা হিন্দি ইংলিশ ওড়িয়া ইচ্ছা চুজ চুজ স্টেট এবং ডিস্ট্রিক্টটি চুজ করানো দে্সট রয়েছে হ্যাভ ইউ মাইগ্রেন্ট ফ্রম দ্য স্টেট যদি আপনার নিজ স্টেট এই নো তাৰপৰা আপোনাৰ পোষ্ট প্ৰিফাৰেন্স এটা দিব পাৰিব পোষ্ট কোড অনুসৰি আপোনালোকৰ পোষ্ট প্ৰিফাৰেন্স দিয় যদি আপোনালোকৰ পোষ্ট কোড গুড়ি জানি পাৰ নহয় ত'লে আপোনাৰ পোষ্ট ডিটেইলছ উপ ক্লিক কৰো তাৰপৰা এঠাই আপোনাৰ পোষ্ট নেম সৈতে পোষ্ট ক'ড গুড়ি সুবছ কোড ৰ এ চি এছ এফ পাই ৰ

আপনার এই অনুসারে আপনার পোস্ট রেফেন্সটি সালে দেন সেই সেম পোস্ট রেফেন্সটি আপনার পুঁথরে ভেফাইড প্রেফেঞ্স জায়গায় দিবু তাপরে হাইয়ে এজুকশন ক্লফিকেসন জায়গায় আপনার হাইয়েস ক্লাফিকেসন সেইটা আপনার চুজ করুন হাইয়েস্ট ক্লাফিকেসনটি আপনার চুজ করসার পরে ডিটেলস অফ কালফাই এজুকেশন ক্লাফিকেসন জায়গায় টেন্থ স্টাণ্ডার্ডটি আপনার চোজ করত তাৰপৰা এঠাৰ ষ্টাটছ জেগাত আপোনাৰ পাৰ দিয়ন্তু দেন পাছ ইয়াৰ ষ্টেট নেম অফ দ বোৰ্ড আৰু ৰোল নম্বৰ টি আপোনালোক ষ্ট' কৰ এঠাৰে আপোনাক কেৱল আপোনাৰ টেন্থৰ যি পৰচেণ্টেজ আপোনাক দাবী পাৰিব দেন এঠাইৰে আপোনাক সেই পচাৰু কি আপোনাৰ এইচব ডিটেইলছ আপোনাৰ ডি ইউপি এণ্ড টি এছ কুাৰ কৰিব কি যদি হওঁ ত'লে আপোনাৰ ই এছ কৰি পাৰিব নহ'লে নো কৰি দিয়ে কোনোবি অসুবিধা নাই তাৰপৰা ৰছপণ্ডেন্স আড্ৰেছ যা পূৰ্বৰ ফিলপ কৰিলে সেই আপোনালোক চ' কৰি থাকিব

চ'চ ফাইল উপে ক্লিক কৰি সেই ফটোটি অপলোড কৰি দিয়ন্তু তাৰপৰা সেই ফটোটি যদি আপোনাৰ চৌবিছ অগষ্ট দুই হাজাৰ তেইছ উঠা যায় এঠাৰে আপোনাৰ ইয়ছ কৰোঁ তাৰপৰা অপলোড কৰিব পাৰিব আপোনাৰ চিগনেচৰ চিগনেচৰৰ সাইজ টি আপোনাৰ দহ ৰো কোড় কেজি ভিতৰত ৰখি চ'চ ফাইল উপে ক্লিক কৰি আপোনালোকৰ সেই চিগনেচৰ টি অপলোড কৰি দিয়ক এঠাৰে এই এগ্ৰি ক্লিক কৰি এঠাইৰে যি কেপচৰ টি শু কৰাৰ টাইপ কৰোঁ তাৰপৰা প্ৰিভিউ উপ ক্লিক কৰি দিয়া যেমিতি প্ৰিভ্যু ক্লিক কৰোঁ আপোনালোকৰ সেই আপ্লিকেশ্যন ফৰ্মিভ হৈ যাব য'ত সব ডিটেইলছ আপোনাৰ ফিল অপ কৰিস আপোনাৰ ভাল ভাৱে চেক কৰি দিয়ক ঠিক আছে কি নাই কিছু ভুল ছিল আপোনাৰ এডিট মডিফাই উপ ক্লিক কৰি সমস্ত ডিটেলছ এড কৰিছে আৰু যদি সবুকি ঠিক অঁ ত' আপোনাৰ সব্মিট উপ ক্লিক কৰি অকে কৰি দিয়ক অকে ক'লপ এঠাই দেখন্তু যদি আপোনাৰ ওমেন এছ চি এছ টকা এছ তাৰিছত হৈ থাকে তহঁতক আপোনাৰ যি আপ্লিকেশ্যন ফি টি আপোনাক পেমেণ্ট কৰিব পাৰিব নাই ডাইৰেক্ট আপোনালোকৰ ফৰ্মিট হৈ যাব আৰু এঠা আপোনালোকৰ প্ৰিণ্ট আউট আপোনাৰ বাহ কৰি পাৰিব কিন্তু যদি আপোনাৰ অবি কি জেনেৰেল বইজ কাণ্ডিডেট সেই থাকে ত' আপোনাক একশ টকা এপ্লিকেশ্যন ফি পেমেণ্ট কৰিব পাৰিব সেইপাই এঠাৰে আপোনাৰ য়েছ উপ ক্লিক কৰোঁ তাৰপৰা এঠাই আপোনাৰ ফি পেমেণ্ট মোড জাগে অনলাইনটো চুজ কৰি ছমিট উপ ক্লিক কৰি দিয়া যিমি আপোনাৰ সব্মিট উপে ক্লিক কৰিব পেমেণ্ট অপছন সব ওপন হৈ যাব এতিয়া আপোনাৰ চাইলে এছ বি আই নেট বেংকিং অদৰ বেংক নেট বেংকিং ষ্টেট বেংক ডেবিট কাৰ্ড অদৰ বেংক ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ইউ পি আইত যি ই আপোনাৰ পে'মেণ্ট কৰি পাৰিব

সেই অ' টি দেই সব্মিট কলে আপোনালোকৰ পেমেণ্ট চক্সেছুলি হৈ যাব তাৰপৰা এঠাই আপোনাৰ প্ৰিণ্ট উপৰি ক্লিক কৰি আপোনালোকৰ সেই আপ্লিকেশ্যন ফৰ্মৰ প্ৰিণ্ট আউট বাৰ কৰি পাৰিব তেমি প্ৰ'চেছ আপোনাৰ ঘৰে বসি অনলাইন মাধ্যমেৰে এছ এছ চি জি ডাই ফৰ্ম এপ্লাই কৰি পাৰিব যদি আপোনালোক ভিডিঅ'ট ভাল লাগিছিলে আপোনাৰ ভিডিঅ'টো লাইক কৰি দিয়া আপোনালোক সাংবাদিক ভিতৰত সেয়াৰ কৰি জাতি আও যদি আপোনাৰ মই চেনেল নোৱাৰো চেনেলটো সবসক্ৰাইব কৰি বেলাইকন দাবাই অল নোটিকেশ্যন পাৰ্জে তাকে যেতিয়াই ভিডিঅ' অপলোড কৰিবি আপোনাক দেখি পাৰিব থেংক ইউ ফৰ ৱাচিং